চাই দিম। আৰু এতিয়া আমি যামিতো, ট্ৰেইনখন আহিলে আমি পটককে যাই পাম ঘৰটো। আৰু তোমালোক কি চাই চাই ইয়াত লেখা আমাৰ পৰি আছা, লৈ যায় আমাৰ ঘৰৰ পৰা। মই অথনি কৈছিলো লেখা বুলি পেলাই, আৰু কি থৈ দিয়ে চাই ইয়াত। আৰু একাপ লাল চাহ দিয়া ভাইটি, এইটো পইচা লোৱা, বিস্কুট নেলাগে বাৰু, লাল চাহকে দুকাপ দি দিয়া। যি নহওক, সিহঁতে যে চুৰ ডকাইত নকৰি পেলাই চাহ হলে বিক্ৰী কৰিবলৈ আহিছে, লাজ নকৰি পেলাই, মোৰ বহুতে ভাল লাগিছে ল'ৰা ছোৱালী দুটাক। জানো কিমান কৰোণা লগালে গাটো, এতিয়া আমাৰ গাত সেই কৰোণা লগাবলৈ আহিছে চাহ বিক্ৰী কৰি পেলাই, দেখাম যে চাহ ইয়াত। ইমান সাহস মোৰ লগত এনেকে কথা পাতিবলৈ, হা চাহ বিক্ৰী কৰিবলৈ আছে, চাহ বিক্ৰী কৰি থাক বুলি কৈছো ভালকে, আৰু যদি তোৰ মাৰ খাবলৈ মন নাই কেনেকুৱা লাগিছে চাহ পাত খাই পেলাই, কথা ক'বলৈ আহিছে আমি মাস্ক মৰা নাই, সিহঁতি মাস্ক মাৰিছে যেনিবা চাহ বিক্ৰী কৰি ফুৰি আছে গোটেইখন, নামাৰিব পাৰোঁ আমাৰ মাস্ক, আমাৰ ইচ্ছা তহঁতে মাস্ক মাৰি ফুৰিব লাগিব, তহঁতে যিহেতু চাহ বিক্ৰী কৰিবলৈ আহিছ তেনাৰ ভিতৰত, হা যাই দিয়া ইয়াৰ পৰা। আপুনি জিদাত খাটিব লাগিব।
আর আপনি নিজে মাস্ক মারা বেলেগ করোনার কথা কবলে আহে আপনি একটা নিজাতে সেফ করে রাখবার কারণে মাস্ক পিন্ধ তারপর বেলেগ করোনার কথা কবলে আঙুলিয়াব বুঝি পাইছে এটা চুপচাপ বহি থাকক চা নেখাই নাখা বলে কব লাগে কপা আহিছা তোমালে দিয়া মোক চাহ একাপ দিয়া আর বিস্কুট এটা দিবা একেলগে আংটি আমি ওস্তা গাঁওখানা পা আহিছো ওলাবা দিছো আছে নুকান্না একাপ চাহ আর বিস্কুট এটা দি দে আপুনি কি মানুহে গমে নাপা মুনুকন চুনুকন আমাৰ বাই পিছফালৰ সেই ৰেল ষ্টেচনটো আছে যে তালৈকে সেই চাহ বিকিবলৈ গৈছিল আপোনালোকৰ সেই কেটেলিটো যে আছে ডাঙৰ কেটেলিত সেইটোতে সেই চাহ বনাই লৈ যোৱা দেখিছো মই সোধোতে বোলো ক'লৈ যা ক'লে বোলো ৰেল ষ্টেচনত যাওঁগে চাহ বিকিবলৈ মই আকৌ সেই আপুনি জনা বুলিহে ভাবিছিলো দেখিলে খুইদেউ মুনুকনা চুনুকনৰ কাম এয়া আপোনাৰ বাবে এক গৌৰৱৰ কাম কৰিছে সিহঁতি লাজমান নকৰি পেলাই যে আপোনাৰ সহায়ক বুলি সেই ট্ৰেইন ষ্টেচনত এনেকৈ চাহ বিকিবলৈ আহিছে আৰু ল'ৰা ছোৱালী হ'লে সেই ঘৰতে বহি কান্দি কাটি থাকিলে হয় মাকৰ ওপৰতে অত্যাচাৰ চলালে হয় হ'ব আৰু এতিয়া কাজিয়াকণ কৰিব নালাগে ঘৰলৈ যাওকগৈ অ' মুনুকন চুনুকন ব'লা এই গোটেইকেইটা মিলি ঘৰলৈ যাওঁ তোমালোকে যি পইচা হ'ল হ'ল আৰু এই বাকীখিনি ময়ে দিম ব'লা